তো গাইজ এইটো হ'ল আপোনাৰ CMF by নাথিঙৰ বাডছ প্ৰ' মডেলৰ হেডফোন মানে ইয়াৰবাডছ ঠিক আছে চ' পেকেজিং আপোনাৰ চিমিলাৰ হয় নাথিং ৱাটছ প্ৰ' CMF ৱাটছ প্ৰ'ৰ যিটো আপোনাৰ পেকেজিং চিমিলাৰ টু ডেট আৰু ফ্ৰণ্টত আপোনাৰ এনেকুৱা ডাঙৰ হেডফোনৰ লগটো দেখিব ইয়াতে হেডফোনটো আছে ঠিক আছে ইয়াৰবাডছটো ইয়াতে আছে ফ্ৰণ্টত লিখা আছে আপোনাৰ CMF by নাথিং আৰু মডেল নাম্বাৰ বাডছ প্ৰ' ঠিক আছে চ' CMFৰ পেকেজিঙৰ এটা ইউনিক ফিচাৰ্ছ মই আপোনাক কৈ দিছোঁ ইয়াতে যেনেকৈ আপুনি অপেন বুলি এইটো চিলটো দেখিছে ঠিক আছে এটা চিল থাকে ফ্ৰণ্টত ঠিক আছে এইটো চিল কিন্তু নাথিঙৰ আপোনাৰ পেকেজিঙত দুটা ইণ্টাৰনেল চিলো থাকে ঠিক আছে মই আপোনাক দেখাই দি আছোঁ চ' ইয়াতে এটা চিল দেখিছে এইটো আপোনাৰ এটা ষ্টিকাৰ এটা ভিতৰলৈ গৈছে এইটো চিল ফ্ৰণ্টত নাই এইটো ভিতৰত আছে মানে আপুনি ব্লেড বা এনেকুৱা আপোনাৰ শাৰ্প অবজেক্ট আপুনি ইয়াতে হেৰি কৰিব লাগিব তেতিয়াহে সেইটো আপোনাৰ চিলটো ব্ৰেক হ'ব চ' ইয়াতে এটা চিল থাকে ঠিক আছে ইণ্টাৰনেল চিল আৰু এটা এইটো চাইডে থাকে ঠিক আছে আৰু বাকী এইটো চিল চ' অভাৰঅল পেকেজিং CMF ব্ৰেণ্ডৰ ছেইম ৰাখিছে চাৰ্জাৰো অলপ চিমিলাৰে হয় এনেকুৱাই হয় খুব শ্লিম মানে আৰু এইবোৰ একচুৱেলি কি হয় দোকানত হেং কৰি কেনেবা এয়াৰপৰ্টত তেওঁলোকে শ্ব'কেছ কৰিব একচুৱেলি মানে সুবিধাজনক হয় বেক চাইডটো অলপ দেখা তেনেকুৱা চ' ইয়াতে হেডফোনটো আছে আৰু ইয়াতে চাৰ্জাৰ কেবল আছে আৰু ডকুমেণ্টেশ্যন থাকিব চ' এইটো আমি অপেন কৰি আপোনালোকক মই দেখাই দিওঁ কেনেকুৱা দেখি চ' গাইজ ভিতৰত দেখিবলৈ এনেকুৱা ইয়াতে আপোনাৰ হেডফোনৰ আপোনাৰ চিম্বলছ আছে আৰু কিছু স্মল ইনষ্ট্ৰাকশ্যনছ দিয়া আছে ঠিক আছে ছেটআপ বাটন ক'ত আছে ইণ্ডিকেটৰ লেম্প ক'ত আছে আৰু হেডফোনটোৰ টাচ এৰিয়া কোনখিনি হয় ঠিক আছে চ' এইটো হ'ল হেডফোনৰ বক্সটো আৰু এইটো হ'ল আপোনাৰ ইয়াতে ডকুমেণ্টেশ্যন আছে আৰু ইয়াতে আপুনি চাৰ্জিং কেবল এডালো পাই যাব এটা আমি ফটাফট উলিয়াই কিনে চাওঁ চ' ইয়াত আপুনি সেফটি ইনফৰমেশ্যনৰ এখন বুকলেট গাইড বুক টাইপ তাৰপিছত আপোনাৰ ইয়াতে আছে আপোনাৰ এইখন ইউজাৰ গাইড ঠিক আছে নেক্সট আছে আপোনাৰ চাৰ্জিং কেবল ঠিক আছে চ' টাইপ চি টু টাইপ এ USB টাইপ এ টু টাইপ চি চাৰ্জিং কেবল আৰু এইটো হেডফোনৰ আপোনাৰ বক্সটো টাইপ চি ছাপোৰ্ট কৰে ঠিক আছে আৰু ইয়াতে দিয়া আছে কিছুমান ইয়েৰ টিপছ আপোনাৰ সুবিধা হোৱাকৈ আপোনাৰ কাণত যেনেকৈ ফিট হয় সেইটোৰ কাৰণে এক্সট্ৰা ইয়েৰ টিপছ আছে আপুনি ট্ৰাই কৰিব পাৰে এতিয়া আমি মেইন হেডফোনৰ বক্সটো অপেন কৰোঁ ঠিক আছে তো এইটো হ'ল হেডফোনৰ বক্সটো ঠিক আছে দেখাত ইউনিক হয় আৰু ডিজাইনটো মোৰ ভাল লাগিছে মই ব্লেক কালাৰত লৈছোঁ আৰু ইয়াতে অলপ ক্ৰম ফিনিছ দিয়া আছে মেটেলিক ফ্ৰেম দিয়া আছে আৰু এইটো হ'ল আপোনাৰ চাৰ্জিং পৰ্ট আৰু এইটো হ'ল আপোনাৰ চাৰ্জিং আৰু অন অফৰ আপোনাৰ ইণ্ডিকেটৰ লাইট LED ঠিক আছে চ' বক্সটো দেখাত অলপ এনেকুৱা ঠিক আছে খুব স্মল আৰু কম্পেক্ট চাইজ হয় আৰু ৰাউণ্ড হয় গতিকে আপুনি আপোনাৰ পকেটত কেৰি কৰিব এইটো সুবিধা হ'ব ঠিক আছে চ' এতিয়া আমি এইটো অপেন কৰি চাওঁ এইটো চাওক অপেন কৰাৰ লগে লগে ইণ্ডিকেটৰটো জ্বলিছে অ'কে চ' ইয়াতে আপোনাৰ কিছু ব্ৰেণ্ডিং দি আছে CMF by নাথিং লিখা আছে আৰু এয়া হ'ল হেডফোন ঠিক আছে দেখিবলৈ খুব ধুনীয়া আৰু ভাল লাগিছে ডিজাইনটো নহয়নে এতিয়া আমি ইয়াৰ পৰা উলিয়াই চাওঁ ঠিক আছে চ' এইটো হেডফোনটো ঠিক আছে চ' ইয়াৰে আপোনাৰ ইউনিক ফিচাৰ্ছ মই অলপ আপোনালোকক কৈ দিওঁ চ' এইটো যিটো হেডফোন তেওঁলোকে লঞ্চ কৰিছে CMF ছাব ব্ৰেণ্ডৰ আণ্ডাৰত চ' ইয়াতে 3 মাইকছ ডিজাইন ফ'ল' কৰা আছে মানে ইয়াতে টোটেল হেডফোনডালত ইয়াতে 3টা মাইক আছে ঠিক আছে এটাটো তলত আপোনালোকে দেখিছে ঠিক আছে আৰু মেবি সাইডত এটা আছে এইটো এটা আছে আৰু মেবি ইণ্টাৰনেল মাইকো এটা আছে চ' 3 মাইকৰ ডিজাইন আছে চ' সেইটো এক্টিভ নইজ কেঞ্চেলেশ্যনৰ কাৰণে যিটো আপোনালোকে ধৰি ক্ৰাউডেড এৰিয়া বা অলপ য'ত অলপ হুলস্থুলীয়া পৰিৱেশ তেনেকুৱা পৰিৱেশত যদি হেডফোন লৈ কথা পাতে চ' এই হেডফোনটোৱে টোটেল 45 ডেচিবেললৈকে এক্টিভ নইজ কেঞ্চেলেশ্যন ছাপোৰ্ট কৰে ছাৰাউণ্ডিং ঠিক আছে আৰু লগতে ইয়াৰ বেটাৰী বেকআপ হ'ল অলমষ্ট 6-7 আৱাৰ্ছ ঠিক আছে এক্টিভ নইজ কেঞ্চেলেশ্যন যদি আপুনি অফ কৰি ৰাখে আৰু এইটোৰ লগত আপোনাৰ অলমষ্ট 30 আৱাৰ্ছৰ বেকআপ 17 to 30 এনেকুৱা এডভাৰটাইজ কৰিছিলে মই ডিটেইলছটো চাব লাগিব ঠিক আছে
আৰু ইয়াতে আপোনাৰ এইটো ইয়াতে আছে আপোনাৰ সাইডত চাৰ্জিং পিন ঠিক আছে সো হেডফোনটো চাৰ্জিং পোৰ্ট এইটো সো আপুনি সিম্পলি ইয়াতে যদি এইটো এনেকে লগাই দিয়ে তো এইটো এনেকে চাৰ্জিং ল'ব ঠিক আছে সো আমি এতিয়া ৰাইট সাইডৰটো ওপেন কৰি চাওঁ ওকে এইটো খুব ইউনিক ডিজাইন আৰু ভাল লাগিছে মোৰ So guys, এইটোৰ আপোনাৰ এনে প্ৰিন্টেড MRP হল বক্সটোত 4500 আৰু অনলাইন আপুনি 3500 4000 এনেকুৱা সব হৈ থাকে বাট মই যোৱা পৰহি পাৰচেজ কৰিলো তাৰ মানে ধৰক আপোনাৰ আজি পৰা 3 দিন আগত পাৰচেজ কৰিলো গতিকে তেতিয়া মই এটা মানে হঠাতে মই ফ্লিপকাৰ্ট চেক কৰিছিল তো অফাৰ পালো সো অফাৰত এইটো আপোনাৰ অনলি 2700 মানে 26999 रुपीसৰ অফাৰ দি আছিল অলপ সময়ৰ কাৰণে তো মই সেই কাৰণে সেই সময়তে মই লগালগ বস্তুটো পাৰচেজ কৰি ললো আৰু ইয়াৰ ফিচাৰ্ছ কিনি ইউনিক হয় গতে সেই ফিচাৰ্ছৰ ভিতৰত ঠিকে আছে সো আপোনালোকেও যদি অফাৰ পায় অফাৰত আপোনালোকে পাৰচেজ কৰিব পাৰে নহলে কিন্তু MRP টো ইয়াৰ বেছি থাকে সো আশা কৰিছো আপোনালোকে ভিডিওটো শেষলৈকে চাইছে আৰু ভিডিওটো চাই নিশ্চয় ভাল পাইছে বুলি আশা কৰিলো আৰু এনেকুৱা ধৰণৰ ইনফৰমেটিভ ভিডিও এনেকুৱা ধৰণৰ আনবক্সিং বা টেকনলজি টেকনিক্যাল বস্তুৰ বিষয়ে জানিবলৈ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰক ভিডিওবোৰ লাইক কৰক কমেন্ট কৰক আৰু নিজৰ লগ বন্ধুৰ লগত শ্বেয়াৰ কৰক যাতে আৰু বহুত মানুহৰ ওচৰলৈকে এই ইনফৰমেশনবোৰ পাস অন হয় ঠিক আছে সো আজিলৈ আহোঁ এই ভিডিওটোত ইমানেই আহিব লগা দিনত আৰু নতুন নতুন ভিডিওতে আপোনালোক আকৌ লগ পাম টেক কেয়াৰ বাই বাই